বান্ধৱীসকল লৈ আহিছোঁ শুকান মাছৰ এটা ৰেচিপি। এয়া মিছা মাছ, শুকান মাছ মানে আৰু এয়া চাওক, ইয়াত আছে 200 গ্ৰাম। সুন্দৰকৈ ধুই পখালি গৰম পানী দি তিয়াই থৈছোঁ। তাৰ বাবে মছলা গোটাই লৈছোঁ। এই কেইটামান গ্ৰীণ মটৰ লৈছোঁ, এইবিলাক ৰেড চিলি, আপোনাৰ ধনিয়া পাউডাৰ, গোটা জিৰা, সকলোখিনি অকণমান অকণমান লৈছোঁ আৰু লগতে ধনিয়া, বিলাহী, জলকীয়া, আদা, পিঁয়াজ, এইখিনি মই এতিয়া গোটাই লৈছোঁ। ইয়াৰ লগত আৰু এটা বস্তু যোগ কৰিম, সেইটো বস্তু এতিয়া আপোনালোকক নেদেখুৱাওঁ, বনাই থাকোঁতে দেখুৱাম কি বস্তু যোগ কৰিম দেই। আপোনালোকে ভিডিঅ'টো চাই থাকক। যদি নতুনকৈ কোনোবাই চাই আছে তেওঁলোকক মই নমস্কাৰ জনাইছোঁ, আৰু যিসকল পুৰণাসকলে আগৰ পৰাই ভিডিঅ'বিলাক চাই মোক সঁহাৰি জনাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। বান্ধৱীসকল, ধনিয়া গুড়া, এয়া মাংসত দিয়া মছলা অকণমান, এয়া জিৰা গুড়া, এইবিলাক চব ঘৰতে আমাৰ ৰেডি কৰি লোৱা দেই। মছলাবিলাক অকণ অকণ লৈছোঁ। মছলাখিনি আপোনালোকক সুন্দৰকৈ দেখুৱাই দিছোঁ আৰু কি কি লৈছোঁ। লগত এইয়া ক'লা কচু চাওক, এয়া কেৰাহী এটা পাতি ল'লোঁ। তেল গৰম হৈ আছে বৰাবৰ। পাঁচফোৰণ অকণমানো দি দিলোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে অকণমান পাঁচফোৰণ দিলোঁ, সেয়া ক'লোৱেই। তাৰপাছতে এতিয়া মই পিঁয়াজখিনি যোগ কৰি দিলোঁ। পিঁয়াজখিনি মই বহুত ৰঙা হ'বলৈ নিদিওঁ। নহৰু 5-6 ফুটামান থেতেলিয়াই লৈছোঁ, এয়া চব দি দিছোঁ, যোগ কৰি দিছোঁ মানে। সেয়া অকণমান ভাজি লৈছোঁ। ভাজি লোৱাৰ লগে লগে মই এতিয়া এই যে যিখিনি গৰম পানীত তিয়াই থৈছোঁ মিছা মাছ, সেয়া যোগ কৰি দিছোঁ দেই। গৰম পানীৰ পৰা উঠাই চেপি মানে অলপ পানীটো অঁতৰাই আৰু যোগ কৰি দিছোঁ। প্ৰথমতে মানে সুন্দৰকৈ গোটেইখিনি ভাজি ল'ম আৰু 2 মিনিট 1.5 মিনিট এনেধৰণেহে ভজা হৈছে ইটো পাছত সিটো। এয়া চাওক, মই অৱশ্যে মোবাইলত ইমান দেৰিকৈ গৈ থকা নাই আৰু 1.5 মিনিট 2 মিনিট ভাজি
এয়া ৰঙালাও আলু স্পেচিয়েল চব্জি দেই এইখন বুট আৰু ঢেকীয়া শাক